বানপানীত 27টা মঠৰি ভাঙিছে কিন্তু 27টাৰে মেক্সিমাম অভাৰটপ হোৱাৰ কাৰণে মানে আনবিলিভেবল ৱাটাৰফল ৰেইনফল হোৱাৰ কাৰণে আনএক্সপেক্টেড কৈছোঁ মই কাৰণ আগতেও কৈছোঁ যে ডিমা হাজাৰত বছৰত হয় 2,750 বছৰত হয় 1,750 এবাৰ আজি 20 দিনৰ আগত হৈ গ'ল 2,750 মানে এতিয়া প্ৰায় 4,000 হওঁ গতিকে বহুত বেছি বৰষুণ হোৱাৰ কাৰণে বা ইফালে মেঘালয়ত বৰষুণ হোৱাৰ কাৰণে আৰু ভূটানতো বহুত বেছি বৰষুণ হোৱাৰ কাৰণে এই অঞ্চলটোত বানপানী হোৱাটো আনপ্ৰেচিডেণ্টেড হৈছে আগতকৈ বহুত বেছি হৈছে কিন্তু কিছুমান পকেট বানপানীৰ কিছুমান পকেট সেই পকেটবিলাকত এতিয়াও বানপানী নোহোৱাকৈ আছে আমি কিছু কামো কৰিছোঁ আজি মই নকওঁ ধেমাজিত আমি কিছু কাম কৰিছোঁ মৰিগাঁৱত কিছু কাম কৰিছোঁ তিনিচুকীয়াত কাম কৰিছোঁ তাৰ কাৰণে সুফল পাইছোঁ নে পানী কমি আছে নে বৰষুণ কমি আছে আজিয়ে ক'বলৈ দিগদাৰ অহা দুমাহ পাছত ক'ব পাৰিম কিন্তু যিসমূহ আমাৰ মূল বানপানী বানপানীৰ অঞ্চল আছিলে তাত যোৱা এটা বছৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া নিৰ্দেশত যথেষ্ট কাম কৰিছোঁ অলপ সফল হোৱা যেন লাগে কিন্তু এতিয়া ক'ব দিগদাৰ কাৰণ আকৌ যদি হিচাপতকৈ বেছি বৰষুণ আহে তেতিয়া হয়তো তাতো ফেইল হ'ব পাৰোঁ কিন্তু এতিয়ালৈকে হোৱা নাই মই আকৌ কৈছোঁ কেইটামান নিৰ্দিষ্ট অঞ্চল আছে সেই অঞ্চলকেইটা বানপানীত এপ্ৰিল এণ্ডৰ পৰাই বুৰ গৈ থাকে এতিয়ালৈকে তাত হোৱা নাই কিন্তু সফলতা বুলি মই নকওঁ ভগৱানৰ ইচ্ছা বুলিয়ে কওঁ আৰু দুমাহ পাছতহে ভালদৰে ক'ব পাৰিম যোৱাকালি এখন মিটিং পাতিছিলোঁ মই ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আৰু ৰেভিনিউ ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰ ছেক্ৰেটাৰী ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰী চিফ ইঞ্জিনিয়াৰ সকলো আছিলে আমি সিদ্ধান্ত লৈছোঁ যে এইবাৰ আমি এটা নতুন কাম কৰিম আমি যিখিনি কাম আমাৰ ইমিডিয়েটলি কৰিব লাগে আমিতো টেম্পৰেৰী প্ৰটেকশ্যনৰ কাম আৰম্ভ কৰিছোঁৱেই কাৰণ মানুহ অহা যোৱা কৰিব লাগিব কিন্তু এটা কথা মই কৈ থৈছোঁ য'ত এতিয়া মঠৰি ভাঙিছে তাত যে টেম্পৰেৰী কাম কৰিম সেইটো পাৰ্মানেণ্ট কাম নহয় সেইটো আকৌ একমাহ পাছত বৰষুণে বা বানপানীয়ে ভাঙিবও পাৰে সেইটোকে যদি কোনোবাই কৈ দিয়ে বেয়াকৈ বনাই গ'ল তেতিয়া আমাৰ কষ্ট হয়